এটা প্ৰেমৰ কবিতা, বতাহৰ ডাকত দিয়া চিঠি। কবি নমিতা চহৰীয়া, পাঠ মঞ্জিল বৰুৱা। বহু বছৰ হ'ল তোমাক দেখা নাই, তোমাৰ সৈতে কথা পতা নাই, কিনকিনীয়া বৰষুণত তিতি ৰামধেনু চোৱা নাই, ৰেলৰ উকিত তোমালৈ বাট চোৱা নাই, পাহাৰৰ বুকুত তোমাৰ নিজান ঘৰৰ ঠিকনা বিচৰা নাই, বৰষুণত তোমাৰ হৃদয়ৰ স্পন্দন শুনা নাই, বসন্তত বাঢ়ি অহা সেউজীয়া দেখি ব্যাকুল হোৱা নাই, হালধীয়া পাহাৰখনৰ দৰে নিৰ্বাক নিথৰ শুষ্কতা। সকলো এতিয়া সাধু কথা। তোমাৰ মনত পৰেনে মই যে সপোন এটা পঢ়িছিলোঁ জীয়া বসন্তত? টুকুৰা চৰাইৰ দৰে ঘৰ সাজিম, আতুম টোকাৰি এখন সৰু সেউজীয়া ঘৰ। তুমি হাঁহিছিলা, কৈছিলা আকাশলৈ চোৱা। মই ভয় খাইছিলোঁ, জিকাৰ খাই উঠিছিলোঁ। ভয়, আকাশৰ উচ্চতাত হেৰাই যোৱাৰ ভয়, উৰাৰ হেঁপাহত ডেউকা ভগাৰ ভয়। মই দেখিছিলোঁ সপোন, সৰু সপোন, সেউজীয়া, জোনাক আৰু সুৰৰ বাটেৰে হাতে হাত ধৰি আগুৱাই যোৱাৰ, সৰু সৰু কথাতে হহা কন্দা, মান অভিমানেৰে যেন জীয়াই তুলিম এমুঠন সৰু সপোন। ভুল মোৰ ক'ত হ'ল কোৱা? সপোন সৰু হোৱাটো জানো ভুল? সকলোবোৰ পুৰণি সাধু কথা পাগুৰিয়াই আছো, হৃদয়ৰ আহ ফালি বিচাৰিছো তোমাক। তোমাৰ জন্মদিনত তোমাক মনত পেলোৱাটো এটা পুৰণি ৰোগ। মনটোৱে আজিও ক'লে কবিতা এটা লিখা। পুৰণি অনুভৱৰ তেজাল কবিতা, গলিলে গলি যাওক পাষাণ হৃদয়। পঠিয়াই দিয়া বতাহৰ ঠিকনাত প্ৰেমৰ গুঞ্জন, দূৰ দূৰণিত জি উঠক প্ৰাচীন প্ৰেম। সকলো পুৰণি সাধু কথা সাৰ পালে পাওক দিয়া বতাহৰ ঠিকনাতে অনুভৱৰ চিঠি পঠিয়াই দিয়া।